কেৰট কোনটো কেৰট গুড বয় আৰু কেপচিকাম কোনটো গুড বয় ৰেডিছ গুড বয় আৰু টমেটো গুড বয় 2 3 4 5 6 7 8 9 10 Titi, no, ni, took a heavy day. Oh, ma. আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি বহুত দিনৰ মূৰত ব্লগ এটা বনাও বুলি ভাবিছো 25 তাৰিখে আমাৰ কাজৰ বাৰ্থডে আছে আৰু তাৰে অকমান জুজা চলাইছো বিশাল আয়োজন নহয় এনে সিম্পলকে পাতিম কেক এটা কাটিম তাৰ কাৰণে আয়োজন কৰিছো আৰু ভিডিওটো শেষলৈকে চাব বুলি আশা ৰাখিলো আৰু আজি চিকেন ৰেচিপি এটা দিম হেটো চাব আৰু শেষলৈকে চাব আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া নটিফিকেশনবোৰ সকলোতকৈ আগতে পাব Hoca. Kazu, oma, apa dia? Kuah ma, kuah. A few moments later. এতিয়া মই চিকেনখিনি বনাবলৈ লৈছো চিকেনখিনি বনাবলৈ মই ফাৰ্স্ট মেৰিনেট কৰি লম মেৰিনেট কৰিবলৈ আদা নহৰু পেষ্ট দিছো আৰু দিছো মই হালধি একেকোবে দি লৈছো আৰু নিদু আৰু এইখিনি ভালদৰে মেৰিনেট কৰি মই বেছি মছলা ইউজ নকৰো একোৱে মছলা ইউজ নকৰো আদা নহৰুৱে দিম আৰু এইখিনি ভালদৰে মেৰিনেট হোৱাৰ পিছত 1 ঘণ্টাৰ কাৰণে ৰেষ্ট দিম এতিয়া মই কেইডোখৰমান আদা ফুটামান নহৰু আৰু জালুক অলপমান আৰু এডোখৰ জলকীয়া আৰু পিয়াজ অলপমান লৈ খুন্দুনাতে পিচি লম এতিয়া দিছো মই পিয়াজ কেইডোখৰ পিছতে দিছো নহলে পানী হৈ যায় যে আগতে সেইখিনি খুন্দি এইখিনি এতিয়া পিয়াজ খুন্দি লৈছো এইখিনি মোৰ ৰেডি হৈ গল মই বেছি মিহিকৈ পিছা নাই অলপ ডাঙৰকৈ ৰাখিছো আৰু এইখিনি মই প্লেট এখনত কাঢ়ি লৈছো তাৰ পিছত মোৰ তেল গৰম হোৱাত ইয়াত দিছো পাঁচফোৰণ আৰু দি দিছো তেজপাত আৰু 3টা শুকান জলকীয়া দি দিছো তাৰ পিছত অলপমান লৰাই দিছো আৰু ইয়াত দি দিছো কাটি ৰখা পিয়াজ অকমান বেছিকৈ দিছো মই আৰু এইখিনি মই গোল্ডেন ব্ৰাউন নোহোৱালৈকে ভাজি থাকিম মই মেৰিনেট কৰি ৰখা মাংসখিনি দি দিছো এতিয়া আৰু এইখিনি ভালদৰে ভাজিম যিমানেই ভাজে সিমানেই খাবলৈ টেষ্টি হয় মই আগৰ কিছুমান ৰেচিপিটো কৈছো আৰু ইয়াত দি দিছো অলপমান নিমখ সোৱাদ অনুসৰি দি দিছো আৰু এইখিনি হাই ফ্লেমত নন ষ্টপ 5 মিনিট মান মই ভাজি থাকিম অলপ দেৰি মই পিছত চাইছো মাংসৰ পৰা এটা নিজস্ব তেল ওলাই আৰু সেই তেলটো ওলোৱাৰ পিছত এতিয়া মই ইয়াত আলুখিনি দি দিছো আলু বিলাহী কাটি ৰাখিছিলো সেইখিনি আৰু পিচি ৰাখিছিলো যে আদা নহৰু জলকীয়া জালুক সেইখিনিও দি দিছো আৰু সেইখিনি দি আকৌ মই লৰাই থাকিম আৰু মই কিছু সময় পিছত চাইছো ঢাকনখন খোলাৰ পিছত স্মেলটো মোৰ বৰ ভাল লাগে বৰ ধুনীয়া আহে আৰু ইয়া বিলাহী হৈ গৈছে বিলাহী হৈ গলে ইয়াত এতিয়া মই গৰম পানী এড কৰি দিম আৰু মই গৰম পানী দি দিছো গৰম পানী অলপ হৰকৈ দিছো কাৰণ উতলি জুলটো কমি যাব উতলটো বেছিকৈ আহিব দিম লোকেল চিকেনত বুতে উতলটো বেছিকৈ আহিলে তাৰ যিটো ভিটামিন হেতু জুললৈ আহি যায়
আৰু মোৰ হৈ গৈছে ইমানেই জোল ৰাখিম লোকেলত বেছি গ্ৰেভি কৰি দিলেও ভাল নালাগে আৰু ইয়াত মই দি দিছোঁ মান ধনিয়া আৰু মোৰ চিকেন ৰেচিপি ৰেডি হৈ গ'ল আৰু কেতিয়াবা বনাই খাবচোন আৰু কেনেকুৱা পালে ক'বলৈ নাপাহৰিব আৰু ইমান দেৰি ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আৰু আজিলৈ আহিছোঁ আৰু নেক্সট বাৰ্থডে ব্লগত লগ পাম তেতিয়ালৈকে বাই বাই আৰু সকলোৱে মৰম দিব বাই বাই